মোর মরমর ছাত্রছাত্রীসকল, আজি আমি 25বিধ চৰাইৰ নাম জানিম অসমীয়া আৰু ইংৰাজী বানানৰ সৈতে। ব'লা আৰম্ভ কৰোঁ। 1 নম্বৰ, মৰা চৰাই মানে পিকক, PEACOCK পিকক। 2 নম্বৰ, কাউৰী মানে ক্ৰো, CROW ক্ৰো। 3 নম্বৰ, ফেঁচা মানে আউল, OWL আউল। 4 নম্বৰ, কুলি চৰাই মানে কুকো, CUCKOO কুকো। 5 নম্বৰ, মাছৰোকা চৰাই মানে কিংফিছাৰ, KINGFISHER কিংফিছাৰ। 6 নম্বৰ, ধনেশ পক্ষী মানে হৰ্ণবিল, HORNBILL হৰ্ণবিল। 7 নম্বৰ, কপৌ চৰাই মানে ডভ, DOVE ডভ। 8 নম্বৰ, ইগল, ইগল মানে ইগল, EAGLE ইগল। 9 নম্বৰ, বাদুলি, বাদুলি মানে বেট, BAT বেট। 10 নম্বৰ, বতা চৰাই মানে কোৱাইল, QUAIL কোৱাইল। 11 নম্বৰ, শগুন মানে ভালচাৰ, VULTURE ভালচাৰ। 12 নম্বৰ, চিলনি মানে কাইট, KITE কাইট। 13 নম্বৰ, বুলবুলি মানে বুলবুল, BULBUL বুলবুল। 14 নম্বৰ, ঘৰ চিৰিকা মানে স্পেৰো, SPARROW স্পেৰো। 15 নম্বৰ, পাৰ চৰাই মানে পিজিয়ন, PIGEON পিজিয়ন। 16 নম্বৰ, ৰাজহাঁহ মানে চোৱান, SWAN চোৱান। 17 নম্বৰ, হাঁহ মানে ডাক, DUCK ডাক। 18 নম্বৰ, টুনি চৰাই মানে মুনিয়া বাৰ্ড, MUNIA মুনিয়া, BIRD বাৰ্ড মুনিয়া বাৰ্ড। 19 নম্বৰ, ভাটৌ চৰাই মানে পেৰট, PARROT পেৰট। 20 নম্বৰ, উটপক্ষী মানে অষ্ট্ৰিচ, OSTRICH অষ্ট্ৰিচ। 21 নম্বৰ, কাঠৰোকা চৰাই মানে উডপিকাৰ, WWDPECKER উডপিকাৰ। 22 নম্বৰ, বগলী মানে ক্ৰেন, CRANE ক্ৰেন। 23 নম্বৰ, শালিকা, শালিকা মানে ইণ্ডিয়ান মাইনা, INDIAN ইণ্ডিয়ান, MYNA মাইনা ইণ্ডিয়ান মাইনা। 24 নম্বৰ, পেংগুইন মানে পেংগুইন, PENGUIN পেংগুইন। 25 নম্বৰ, টুকুৰা চৰাই মানে ৱেভাৰ বাৰ্ড, WEAVER ৱেভাৰ, BIRD বাৰ্ড ৱেভাৰ বাৰ্ড। ধন্যবাদ। যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বাই বাই।